এটো ঘাঁহটো খাই ঠিক করলে এজনী তো ঘাঁহ দিছো খাই আছে। এইটো যোনটো পোৱালি চাই পাই আছে এইকেইটা বুকিং হৈ গৈছে, যোনটো এই মাকৰ দুধৰ পৰা আঁতৰাই দিছোঁ চাই পাই আছে। সিহঁতেও ঘাঁহ খাই শেষ কৰি দিলে। ফাৰ্মখন গোটাইখন গাহৰিবোৰ দেখাই দিছোঁ, কেনে লাগিলে কমেণ্টত ক'ব। স্বাস্থ্য পাতি চবে গাহৰিৰ ভালে আছে। এইটো হৈ গৈছে বৰ, ইয়াকো ঘাঁহ দি দিছিলোঁ খাই শেষ কৰি দিলে, দেখি পাইছোঁ। হেল্ল' গাইজ, আপোনালোকে দেখিলে যে গাহৰিয়ে ঘাঁহ খাই আছিলে। এইটো ঘাঁহটো কিহৰ কাৰণে দিছোঁ গম পায় চাগৈ আপোনালোকে। এইটো ঘাঁহটো দিয়া গৈছে মুখৰ টেষ্ট সলনি কৰিবলৈ, যোনটো আপোনালোকে এনে জানে গৰম দিনত দানা কেতিয়াবা খায় কেতিয়াবা নাখায় গাহৰিয়ে, এনেকুৱা হৈয়ে থাকে মাজে মাজে, এদিন খায় এদিন নাখায়। এইটো ঘাঁহটো মাজে মাজে দি থাকিলে মুখৰ টেষ্টটো চেঞ্জ হৈ থাকিব, আপোনাৰ দানাও ভালদৰে খাব। মোৰতো এতিয়ালৈকে এনেকুৱা হোৱা নাই, বাকী কেইজনৰ হৈয়ে থাকে এনেকুৱা। আৰু পাছে ভিডিঅ'খন কেনে লাগিলে, গাহৰিবোৰ বুকিং কৰিব যদি আছে পোৱালিবোৰ নতুন পোৱালি দিয়াকেইটা, এই দেখি পাই আছে এই পোৱালিকেইটা এটাও বুকিং হোৱা নাই এতিয়ালৈকে। আছে গাহৰিবোৰ দেখিছে, অ'কে গাইজ, ফাৰ্মখন কেনে লাগিলে ক'ব, কমেণ্টত জনাব। আৰু মোৰ এইটো চেনেলটো ভিডিঅ'খন লাইক কৰি দিয়ক আৰু চেনেলখন ছাবস্ক্ৰাইব কৰি দিব।